এইফালে আছে আমাৰ টিফুক নদী, সৌৱা দূৰ দূৰ লগা হৈয়া টিফুক নদী আৰু টিফুক নদী উভতনি পানী ধৰিছে। ব্লক মানে বহুদিনৰ মূৰত এটা বৰ শোচনীয় ব্লক লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। পানীৰ মাজত বানপানী যিহেতু আপোনালোকে দেখা পাইছে, যোৱাকালি প্ৰচণ্ড বতাহ বৰষুণ ধুমুহা প্ৰবল বৃষ্টিপাত হোৱাৰ ফলত বানপানী এই আমাৰ গোঁসাই ঘৰটো ডুবি গৈছে। এইয়া কঁঠাল লাগি আছে গছত, কঁঠাল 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 কঁঠাল, আৰু তলপিনে পানী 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 পানী, এইফালে এইটো গোহালি পানী বৈ আছে, এইপিনে বাৰাণ্ডাত বহি ভাত খাইছে। ফুল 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 ফুলিছে, উফ কি দুখৰ বিলৈ। ঘৰৰ ভিতৰত পানী সোমাও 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 অৱস্থা, পানী পানী বহুত পানী। এয়া হ'ল আমাৰ ৰাস্তা, ৰাস্তা বুৰি গৈছে, বানপানী ৰাস্তা বুৰি গৈছে। এয়া হ'ল জেওৰা, ভিতৰে পানী, কঠিয়ানি পানী পানী পানী, অৱস্থা শোচনীয় হৈছে। বাগানৰ ভিতৰত পানী সোমাই আছে। ৰাতিলৈ আজি আমাৰ আৰু বিলৈ হ'ব যেন পাইছোঁ, গতিকে চাওঁ কেনেদৰে পৰিত্ৰাণ পাব পাৰি। বৰুণ দেৱতাক পূজা অৰ্চনা কৰিব লাগিব। আৰু উপবিনাইয়া বগা বগা ডাৱৰ চপৰা চপৰে আছে, ৰাতিৰে গুম গুম গাজিব, শিল্পী যুঁজ খাব আৰু পানী পৰিব। পানী ডুবি আছোঁ পানীৰ মাজত, আমাৰ অৱস্থা বেয়া বেয়াই, লগতে পশু পক্ষী জীৱ জন্তুবিলাকৰ অৱস্থা শোচনীয়। বানপানী তাৰণা কৰি এইবিলাক জীৱ জন্তু থাকিবলৈ ঠাই নাইকিয়া হৈছে, এইডোখৰতে এনেকৈ আশ্ৰয় লৈছে অকণমান এয়া মানে আমি এতিয়া চাহপানী খাবলৈ লৈছোঁ আৰু এইপিনে বানপানী। এইপিনে সেইগৰাকী একদম মানে হেৰিয়া ব্ৰহ্মপুত্ৰৰ মাজত ডুবি আছে এইগৰাকী, দেই আৰু এইবোৰ পানীয়েই পানী, উদ্ধাৰৰ পাৰ্টি গৈছে ব্ৰহ্মপুত্ৰ মাজৰ পৰা
উদ্ধাৰ কৰিবলৈ গৈছে। এয়া দুবাৰো দৌল, এয়া ব্ৰহ্মপুত্ৰ সমাজৰ পৰা উদ্ধাৰ কৰি আনিছে ধুনীয়াকৈ। এয়া দুবাৰো দৌল আহি পাইছেহি বৰ্তমান, এয়া এয়া ঘৰৰ ভিতৰত পালেহি বৰ্তমান, এয়া দুবাৰো দৌল।